কৰি কিছুমান কথা লুকুৱা বুলিলে লুকুৱাব পাৰি জানো গুণগুণ যে ঘৰত এনেই থকাহি নাই মানুহবিলাকে যি বুজিব লাগে ঠিকেই বুজিছে শৰ্মিলাক আপুনি অকল এমপ্লয়ি বুলি নকব দেই শৰ্মিলা এমপ্লয়ি নহয় কি হয় কিন্তু তাই অকল আমাৰ এমপ্লয়িয়ে নহয় তাইৰ লগত আমাৰ এটা ঘৰুৱা সম্পৰ্কও আছে তুমি এবাৰলৈ অনুভৱ কৰিব পাৰিছানে মৃত্যু যে এই শৰ্মিলা নামৰ জিদ্দি ছোৱালীজনীয়ে বাৰ বাৰ তুমি ৱাৰ্ণ কৰাৰ পিছতো তোমাৰ ঘৰলৈ কিয় আহে তোমাৰ ৰুমলৈ কিয় আহে ছোৱালী দুজনীওতো বেয়া নাছিল সেইটো কথা নকব দেই যদি ভালেই আছিল গুণগুণৰ বিয়া দিনাখনেই ৰুণজুন তেনেকৈ পলাই যায় নেকি এইবোৰ আচলতে বাহিৰে ৰংচং ভিতৰে কোৱা বাতৰিৰ দৰে কথা যিয়ে নহওক মাষ্টৰলৈ কিন্তু মোৰ বৰ বেয়া লাগিছে তাৰমানে তুমি ক'ব বিচাৰিছা কাবেৰীৰ বিয়াখনত না কৰাৰ কাৰণে কাবেৰী আহি ঘৰত থাকিবলগীয়া অৱস্থা এটা হৈছে অঁ হ'ব পাৰে সেই একেটা কথাকে যদি মই তোমাক কওঁ মই আকৌ কি কৰিলোঁ মৃত্যুকৰ বিয়াখনত তুমিও না কৰিছিলা কোৱা কি তুমি মোক কিবা ক'ব খুজিছিলা আচলতে মই নিশ্চয় চৰি ক'বা তুমি এক্সেক্টলি কেনে গম পালা তাকে কয় বন্ধুত্ব আন্তরিকতা আই এম এক্সট্রিমলি সরি অ্যাকচুয়ালি মই এ রোবা রোবা বন্ধুত্ব সংবিধানত সরি শব্দটো নাই তুমি মোক বুঝি পাইছা মোৰ ভাল লাগিছে সরি কৈ আমাৰ ৰিলেচনটো ফৰ্মেল কৰাটো মই নিবিচাৰো অ্যাকচুয়ালি মই মানে তোমাৰ বিষয়ে ভুল ধাৰণা এটাহে লৈছিল তুমি কি ধাৰণা লৈছা হেতু তুমি জানা কিন্তু মই তুমি কি বাকি কাৰো কথাই তেনে কোনা ভাবো আচ্ছা কিন্তু কাৰো কথা তেনে কৈ কিয় না ভাবা ফিউচাৰ প্ল্যানিংত তোমাৰ কিবা অসুবিধা আছে নেকি অসুবিধা নাই বাট মই এনেকৈ সুখী নিজে ইনকাম কৰিছোঁ নিজে খাইছোঁ বিন্দাস লাইফ এই সংসাৰৰ কথা পাছত ভাবিম কাকো দেখোন বিশ্বাস কৰিবই নোৱাৰি যাকে বিশ্বাস কৰিবা তেওঁ আঘাত দি গুচি যায় এই আঘাতখিনি লোৱাৰ পক্ষপাতি মই নহয় বাৰু শুনাচোন কোৱা ইমান গহীন হৈ গৈছা যে তুমি এনেকুৱা মুডত থাকিলে মোৰ তোমাৰ লগত কথা পাতিবলৈ ভয় লাগে নাই তেনেকুৱা কথা একো নাই কোৱাচোন আচ্ছা আমাৰ মই আহি ডিষ্টাৰ্ব কৰিলো নেকি আহিলি যে জীৱনটোত সকলো বস্তু পায়ো হেৰুৱালো কিনো হেৰাইছ অলপমান বুজাবুজি লৈ আহিলেই সকলো ঠিক হৈ যাব কালিতো নিজেই গৈ ভিনদুক লগ কৰিছো ইমান ভালকৈ কথা পাতিছ চবটো ঠিকেই আছে একো ঠিকে নাই পুৰি একো ঠিকে নাই কালি কি কথা পাতিলি কচ শুনি ভাল নাপাবি কি হ'ল কথাবিলাক মানি লোৱা নাই নেকি মানি লোৱা নোলোৱাৰ কথাই অহা নাই মানে কি ক'ব বিচাৰিছ বুজাই কচোন মোক কৈছোৱে দেখোন মই জীৱনটোত সকলো বস্তু পালো কিন্তু সকলো হেৰুৱালো এতিয়া আৰু বিচাৰি থাকি একো লাভ নাই মই মাত্ৰ তই বুজাকৈ এটাই কথা কওঁ যে এই সম্বন্ধ আৰু কেতিয়াও জোৰা নালাগে কিয় ভাবিছ এনেকে বাৰু যিটো সঁচা সেইটোৱে কৈছো মোক আৰু এইবিলাক কথা সুধি নাথাকিবি তই এতিয়া মই বৰমাক কি বুলি কওঁ এই দেখোন একো ক'বই নিবিচাৰিলে মলয়া সকলো কাম আৰু কথাত কিছু ধৈৰ্যৰ দৰকাৰ দুটা সন্তানৰ মাক হিচাপেই হওক বা বয়সৰ অভিজ্ঞতাৰ ফালৰ পৰাই হওক তোমাৰ এইখিনি গুণ থকাটো উচিত আছিল মই অধৈৰ্য হৈ কোনো কাম কৰিব বিচৰা নাই মৃত্যুক আৰু শৰ্মিলাৰ ৰিলেশ্যনৰ কথাটো অফিচত ওলাইছে কাৰোবাৰ এইষাৰ কথা লৈয়ে তুমি সিহঁতৰ বিয়াৰ বন্দোবস্ত কৰি পেলালে এয়াই তোমাৰ ধৈৰ্যৰ নমুনা শুভ কামত দেৰি কৰি থকাৰ অৰ্থ মই বিচাৰি পোৱা নাই প্ৰথমতে মৃত্যুক আৰু ৰঞ্জনৰ জীৱনৰ অৰ্থ বিচাৰ কৰা তাৰপিছত মৃত্যুক আৰু শৰ্মিলাৰ সম্পৰ্কৰ অৰ্থ এই দুয়োটাৰ অৰ্থ বিচাৰ কৰি পোৱাৰ পিছত বাকীবোৰৰ অৰ্থ তুমি ভাবিবা তাৰমানে আপুনি ৰঞ্জনক আকৌ এইখন ঘৰলৈ অনাৰ কথা চিন্তা কৰিছে মই কি চিন্তা কৰিছো কি কৰা নাই সেয়া তোমাৰ লগত আলোচনা কৰিবলৈ বিচৰা নাই
মই মাত্ৰ বিচাৰিছো মৃত্তিকৰ জীৱনৰ ভুল সিদ্ধান্ত লোৱাৰ আগতে এবাৰ দুবাৰ নহয় ১০ বাৰ চিন্তা কৰি সিদ্ধান্ত লোৱা। ১০ বাৰ ভাবিব লগাকৈ ইয়াত কি আছে? সিহঁত দুটাৰ মাজত যেতিয়া বুজাবুজি হৈছে এতিয়া ভাবি থাকি সময় নষ্ট কৰি লাভ নাই। তুমি বাৰে বাৰে সিহঁতৰ মাজত বুজাবুজি হৈছে বুলি কৈ আছা যে সঁচা কথাটোহে কৈছো। মৃত্তিকে তোমাক এই বিষয়ে কিবা কৈছে? নাই কোৱা। শৰ্মিলাই কৈছে? নাই কোৱা। তেনেহ'লে কাৰোবাৰ কথামতে কিয় ধৰি লৈছা যে সিহঁতৰ মাজত বুজাবুজি হৈছে? মিছা কথা এটা এনেই নোলায় নহয়। তথাপিও তুমি সময় লোৱাটো উচিত। মানে? মৃত্তিকে নিজে নোকোৱালৈকে তাৰ জীৱনৰ সিদ্ধান্ত ল'বলৈ যোৱাটো ভুল। এবাৰ যিহেতু ভুল হ'লেই দ্বিতীয়বাৰ সেই ভুল তুমিও কৰিব নালাগে, ময়ো নকৰোঁ। তেতিয়া তাৰ জীৱনৰ সিদ্ধান্ত তাৰ ওপৰত। শইকীয়া, কথাবোৰ ভাল হোৱা নাই নেকি? মানে? চ' তুমি এনেকৈ কথাবোৰ ভাবিলে বেয়া দেখি নহয় জানো? আপুনি কি কৈ আছে মই ঠিক বুজিব পৰা নাই। তুমি কি ভাবি আছিলা সেইটো তুমিও জানা আৰু ময়ো জানো। কথাবোৰ ভাল হোৱা নাই নেকি? তোৰ নিশ্চয় অফিচতে কিবা গণ্ডগোল হৈছে। যদি কিবা গণ্ডগোল হৈছে লুকুৱাই ৰাখি কি লাভ? ক নাই নাই হোৱা। তেনেহলে তই কিয় অফিচ নাযাওঁ? যাবলৈ মন যোৱা নাই। হঠাৎ তোৰ অফিচলৈ যাবলৈ মন নোযোৱা হ'ল যে? তাইনো আৰু কিমান অফিচলৈ গৈ থাকিবি? চাহ, তই যদি বৌয়ে জানিলে কিবা অসুবিধা হ'ব বুলি ভাবিছ তেতিয়াহ'লে মই বৌক নকওঁ। কি হৈছে কচোন? তই এনেকৈ থাকিলে মোৰ ভাল নালাগে নহয়। কথাবোৰ কৈ দে মোক, ক আকৌ। একেটা কথাতে লাগি থাকিলে মই বেয়া পাওঁ ভণ্টি। ক'লে যিহে মৰম, ভনীয়েকে উঠ বুলি ক'লে উঠে, বহ বুলি ক'লে বহে। মই যেন এইখন ঘৰত এনেইহে সোমাই আছোঁ। কিছুমান মানুহ এনেকুৱাই বুজিছা, আনকালচাৰ, কি কৰিবা আৰু। কিন্তু কিবা এটা কৰিবই লাগিব বৌ, নহ'লে মইহে এইখন ঘৰৰ পৰা ওলাই যাব লাগিব। বাইদেউ শইকীয়া, এমপ্লয়ীসকলৰ একাউণ্ট নম্বৰবোৰ লোৱা হ'লনে? পল্লৱৰ বাহিৰে সকলোৰে হ'ল। পল্লৱে এতিয়াও একাউণ্ট নম্বৰ দিয়াই নাই। আপুনি কি তাক ফোন কৰা নাই? কৰিছিল, কিন্তু কিয় বা দিয়া নাই? অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি। আমার গর্ব, আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপগোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করিলে আইডিয়া 4G আর ISL সিজন 4। গুণগুণ, ইমান মন মাৰি আছা যে কি হৈছে? মনটো বেয়া নেকি? অঁ, কি হৈছে গুণগুণ? একদম ভাল লগা নাই জানেনে বৌ? কি? ঘৰখনত শান্তি বোলা শব্দটোৱে নোহোৱা হৈ গৈছে। অঁ বুজিলোঁ, তাৰমানে দাদাৰ ওপৰত কিবা অভিমান ন? অভিমান কৰিব ৰ'ব,
নিজৰ মানুহজনেই নলগা হৈ গৈছে। কি কৈছা? অঁ, পাৰিজাতে মোৰ ঘৰখন একেবাৰে খেলি মেলি কৰি দিছে। কি কৰিলে তাই? কি কৰিলে বুলি ক'লে বহুত কথাই ক'ব লাগিব। যদি জানিব খুজিছে এটা কথা ক'লেই যথেষ্ট হ'ব, এইখন ঘৰত আৰু মোৰ অস্তিত্ব নাইকিয়া হৈ গৈছে। তাই কিবা বদমাছি কৰিছে ন? প্ৰত্যেকটো কথাতে মাত মতা কি স্বভাৱ এইবিলাক তাইৰ? তাই দুদিনৰ কাৰণেহে এইখন ঘৰলৈ আহিছে। এইখন মোৰ ঘৰ, মই মোৰ নিজৰ মতে সজাই ল'ব বিচাৰোঁ। সেইটোতো হয়েই, প্ৰত্যেকজনী ছোৱালীৰে নিজৰ ঘৰখন সজোৱাটো এটা সপোন থাকে। আৰু এই ক্ষেত্ৰত তোমালোকৰ নিচিনা ছোৱালীবোৰক লাকি বুলিয়ে ক'ব লাগিব দিয়াচোন। নহ'লে আৰু শাহুসৰুৰে বহি থকা এনেকুৱা ঘৰ এখনত নিজৰ মতে ঘৰ এখন সজাই লোৱাটো সম্ভৱ জানো? ভগৱানে ইমানখিনি মিলাই দিয়াৰ পিছতো যদি কথাবোৰ ভবামতে হৈ নুঠে আৰু কাৰোবাৰ কাৰণে কষ্ট খাবলগীয়া হয়, অবভিয়াছলি খং উঠিবই দিয়াচোন। আৰু দাদাইটো এইবিলাক কথা বুজি পাব লাগিছিল। ক'ত বুজি পাব? ভনীয়েকলে যিহে মৰম, ভনীয়েকে উঠ বুলি ক'লে উঠে, বহ বুলি ক'লে বহে। মই যেন এইখন ঘৰত এনেইহে সোমাই আছোঁ। কিছুমান মানুহ এনেকুৱাই বুজিছা, আনকালচাৰ, কি কৰিবা আৰু। কিন্তু কিবা এটা কৰিবই লাগিব বৌ, নহ'লে মইহে এইখন ঘৰৰ পৰা ওলাই যাব লাগিব। বুজিছোঁ ছাৰ। কিছুমান কাম নতুন অফিচটোত হ'লে ভাল হয় নেকি? মানে সকলোবিলাক কাম আমাৰ এইটো অফিচৰ পৰাই চম্ভালি থকাটো অকণমান অসুবিধা হৈছে। কি কথা কয় হে শইকীয়া, দালি মুম্বাইটো বাদে দিয়ক, ইংলেণ্ড আমেৰিকাত থাকি মানুহে কামবোৰ ভালকৈ চলায়, আমি দুখোজ বাটত থকা অফিচটোৰ কাম চলাব নোৱাৰিলে কেনেকৈ হ'ব? আপুনি মোৰ কথাটো বুজি পোৱা নাই। দিল্লী মুম্বাই বা আপুনি কোৱাৰ দৰে লণ্ডন আমেৰিকাৰ পৰা যিবিলাক কোম্পানী আমাৰ ইয়াত চলাই আছে তেওঁলোকে সম্পূৰ্ণ অফিচ হিচাপত খুলিয়েই কামবোৰ চলাই আছে। কিন্তু আমি গুৱাহাটী ব্ৰাঞ্চৰ প্ৰত্যেকটো কাম আমি এইটো অফিচৰ পৰাই চম্ভালি থাকিবলগীয়া হৈছে। ইভেন লেবাৰ ছেলাৰীলৈকে আমিয়ে কণ্ট্ৰল কৰিবলগীয়া হয়। গতিকে চকুৰে দেখি নথকা বস্তু এটা মাত্ৰ ফোনেৰে দুষাৰ কথা পাতি এনেকৈ সিদ্ধান্ত লোৱাটোত অকণমান অসুবিধা আছে বুলিহে মই কথাবোৰ কৈছোঁ। সেইটো মই আগতেই কৈছিলোঁ, যদি অফিচ খুলিছে তেতিয়াহ'লে সম্পূৰ্ণৰূপে এটা ব্ৰাঞ্চ খোলক, কাৰণ ছেলাৰীৰ পৰা কমিশ্যনলৈকে সকলোবোৰ মেইনটেইন কৰা ইয়াৰ পৰা সম্ভৱ নহয়। ঠিক আছে, যদি অফিচৰ সকলোৰে একেই প্ৰব্লেম তেনেহ'লে মই কথাটো ভাবি চাম। বাইদেউ শইকীয়া, এমপ্লয়ীসকলৰ একাউণ্ট নম্বৰবোৰ লোৱা হ'লনে? পল্লৱৰ বাহিৰে সকলোৰে হ'ল। পল্লৱে এতিয়াও একাউণ্ট নম্বৰ দিয়াই নাই, আপুনি কি তাক ফোন কৰা নাই? কৰিছে, কিন্তু কিয় বা দিয়া নাই? এটা কাম কৰক, তেওঁলৈ এতিয়াই ফোন কৰক আৰু ফোন কৰি একাউণ্ট নম্বৰটো খোজক, কাৰণ অফিচাৰ একাউণ্টৰ লেঠাবোৰ সোনকালে শেষ হ'লে ভাল হয় ছাৰ। হেল্ল' হয়, মই ঘৰতে আছোঁ। যাম যাম, অলপ দেৰি পিছত যাম। মোৰ মানে প্ৰব্লেম এটা হৈছে, কথা এটা সোধো নেকি? দৰমহাটো কেছ পে'মেণ্ট কৰিব পাৰিব নেকি? অহ হয় নেকি, হ'ব তেনেহ'লে মই কিবা এটা কৰি দিম। হ'ব ৰাখিছোঁ। মই যে একোৱে ভাবিব পৰা নাই, কথাবিলাক ভাবিলে কিবা গুণগুণৰ ওপৰতে খং উঠে। তাই যদি মনত এনেকুৱা কিবা এটা ভাবি আছিলে কৈ নিদিলে কিয় বাৰু? এজনী ছোৱালীৰ কাৰণে দুখন ঘৰে কিমান কষ্ট পাবলগীয়া হৈছে চোৱাচোন। তাই যদি মনত ভাবিয়ে আছিলে কথাবিলাক খোলাখুলিকৈ কৈ দিলেই হ'লহেঁতেন। কথাবিলাক তেনেহ'লে তুমি ভাবিব পাৰিছা, ভাল লাগিছে। কি নহয় এই যে কিছুমান কথা মানুহে খোলাখুলিকৈ কৈ দিব লাগে, সেইটো তুমি বুজিছা ন? মনটো খোলাই, মই কিন্তু বিশ্বাস কৰা নাই। কি? এইবাৰ পৰা ময়ো কথাবিলাক অলপ খোলাখুলিকৈ ক'বলৈ চেষ্টা কৰিম, বুজিছা? মানে মানে আৰু কি, কেৱল কথাবিলাক খোলাখুলিকৈ নোকোৱাৰ বাবে দুখন ঘৰে কষ্ট নাপালেও দুটা মনেটো কষ্ট পাবলগীয়া হ'ব পাৰে আৰু, দিয়াচোন। মানে মই বুজা নাই, কোৱাচোন। তোমাক এতিয়া মই মানেটোও ক'ব লাগিব, কোৱাচোন। কম, কিন্তু এতিয়া নহয়, কামবিলাক আকৌ নতুনকৈ আৰম্ভ হৈ লওকচোন। এইবাৰ ভাবিছোঁ মই এটা সিদ্ধান্ত ল'ম। সিদ্ধান্ত? কি সিদ্ধান্ত? নিজৰ কথা ভবাৰ, ইমান দিনেতো বেলেগৰ কথাই ভাবি আছিলোঁ, এইবাৰ ভাবিছোঁ অলপ নিজৰ কথা ভাবিম, নে কি কোৱা?
আপুনি চাই যোৱা অফিচলৈ কিয় নগলি? আরে মোৰ যাবলৈ মন নগল নগলো তাতে কি হল? আরে সদায় অফিচৰ কামক লৈ ব্যস্ত হৈ থকা মানুহ এজনে যদি কোনো কাৰণ নোহোৱাকৈ অফিচ নোযোৱা হয় চিন্তা হোৱাটো স্বাভাৱিক। তাৰ মানে তোমালোকে মোক ঘৰত থকাটো বেয়া পাইছা। কথাৰ ফালৰি কাটিবলৈ চেষ্টা নকৰিবি দেই দাদা। তুমি কিন্তু আমাৰ পৰা কথা লুকুৱাই ভাল কাম কৰা নাই দেই পলা। অফিচত যে কিবা গণ্ডগোল হৈছে তই মোক খুলি নকলেও মই বুজিব পাৰিছো। সকলো কথা কব নালাগে কিন্তু কিছুমান কথা আমি জনাটো দরকার। অফিসৰ কথা জানি তহতে কি কৰিবি? কিয় অফিসৰ কথা আমি জানিলে প্ৰবলেম হয়? প্ৰবলেমৰ কথা নহয়, যিবোৰ কথা জনাৰ তোমালোকৰ কোনো অৰ্থই নাই সেইবোৰ কথা জানি কি লাভ? সকলো মানুহে অর্থ বিচাৰি কাম নকৰে। আচ্ছা তহতে বাৰু মোক কিবা সন্দেহ কৰিছ নেকি? সন্দেহ কৰিবলগীয়াকৈ তুমি কিবা কাম কৰিছা নেকি? ঠিক আছে ঠিক আছে, সকলো কথা কবলৈ বেয়া পাইছে যদি নালাগে কব। এতিয়া মাত্ৰ কথা এটা কওঁ। কি? অফিচলৈ কিয় নগলি? আরে মোৰ যাবলৈ মন নগল নগলো তাতে কি হল? আরে সদায় অফিচৰ কামক লৈ ব্যস্ত হৈ থকা মানুহ এজনে যদি কোনো কাৰণ নোহোৱাকৈ অফিচ নোযোৱা হয় চিন্তা হোৱাটো স্বাভাৱিক। তাৰ মানে তোমালোকে মোক ঘৰত থকাটো বেয়া পাইছা? কথাৰ ফালৰি কাটিবলৈ চেষ্টা নকৰিবি দেই দাদা। তুমি কিন্তু আমাৰ পৰা কথা লুকুৱাই ভাল কাম কৰা নাই দেই পলা। অফিচত যে কিবা গণ্ডগোল হৈছে তই মুখ খুলি নকলেও মই বুজিব পাৰিছো। হে তেৰি, ইমান অশান্তিৰ মাজত কোন থাকে? হেই তুমি মোৰ ওচৰলৈ আহিছা, ভাল লাগিছে দিয়া। মই কথা এটা শুনিহে আহিলো। কথাটো শুনাৰ পৰা বৰ দুখ লাগিল হে। কি কথা? ন তোমাকনো মই কি বুলি বুজাম, তথাপি কওঁ, যি হল হল, দুখ চুখ কৰি নাথাকিব আৰু। মই ঠিক বুজি পোৱা নাই মাষ্টৰ। এই গুণগুণৰ কথাটো শুনি বৰ বেয়া লাগিল হে। প্ৰথমতে কথাটো মই বৰ বিশ্বাস কৰা নাছিলোঁ। কি কথা হে? তাই ঘৰলৈ গুচি অহা কথাটো। মই বোলো মানুহে ৰৌটোকে ধৌটো কৰিছে। এই ইজনে সিজনৰ লগত কথা পতাৰ পিছত যেতিয়া কথাটো ক'লে তেতিয়াহে অ'ৰা ক'ৰ পৰা কি হ'ল মই তোমাক নুসুধো আৰু তুমি মোক ক'বও নালাগে। কথাখিনি শুনি দুখ লগাৰ কাৰণে মই তোমাৰ খবৰ ল'ব আহিলোঁ। জন্ম দিলা, পিতৃ হিচাপে কৰ্তব্যও পালন কৰিলা, কোনোবাই বুকুত গোৰ মাৰি গুচি গ'ল আৰু কাৰোবাক ভাগ্য আনি ঘৰ সোমোৱাল, এইবোৰ দুখ কৰি কিবা লাভ হ'ব জানো? এই পৃথিৱীত একো নাই বুজিছা, সকলো অসাৰ, তথাপি আমি একো নুবুজি তোৰ মোৰ বুলি ঘূৰি ফুৰো। গীতাত এনেকুৱা নাই যে তুমিনো কি সৃষ্টি কৰিলা যে ধ্বংস হৈ গ'ল। তুমি একো লৈও অহা নাই আৰু সৃষ্টিও কৰা নাই, মাত্ৰ তুমি কৰ্তব্য কৰিলা। আৰু তোমাৰ কৰ্তব্য যেতিয়া তুমি কৰিলে আৰু বাকীবোৰ ভাবি কি লাভ কৰা? বোলে যাৰ ভাগ্যত যি আছে সেয়াই হ'ব। আৰু গুণগুণৰ নিচিনা ছোৱালী এজনী যেতিয়া ঘৰলৈ ঘূৰি আহিব লগা হয় ইয়াক তুমি ভাগ্যনো বুলি কি বুলি কবা কোৱাচোন? মাষ্টৰ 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 গুণ গুণ দেউতা দেউতা যি শুনিলে পেটতে থৈ দিয়ক। তেওঁলোকে কিবা উপজাচিও আমাক কিবা কথা কবলৈ আহিছে নেকি? আপোনাৰো কি দৰকাৰ আছিল নিজে গৈ পেলাই কথাবোৰ সুধিবলৈ? হৈছে, তুমি মোকো কব নোৱাৰিবা নেকি? ঘৰৰ ভিতৰতো অশান্তি, ঘৰৰ বাহিৰতো অশান্তি, তোমালোকে মোক কিয় অশান্তি দি আছা? ফোন ৰাখা আৰু ফোন কৰি নাথাকিবা।
হ্যালো, অফিসলৈ বা কিয় হোৱা নাই মোক একো জনোৱাও নাই, আৰু তেওঁৰ ফোনটোও চুইচ অফ হৈ আছে, একো প্ৰব্লেম হোৱা নাইতো? আইডিয়া 4G আৰু ISL Season 4।